বন্ধুক লৈ গলে এইবোৰ জাঠি নিনিলেও হয়। মই পেহী হোৱা ৰুমত আছো আৰু এটা লৈ লওঁ, হৈ যাব আৰু। বলিয়া কুকুৰ, এতিয়া পাবি চুটটো, মানুহ কামোৰ। বজেন্দা, সেইবোৰ পলিথিনত কি লৈছে? বন্ধুক লওক, বন্ধুক। বলিয়া কুকুৰ দেখা লগে লগে দূৰৰ পৰাই ধিচকে আও ধুম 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 ধুম। বন্ধুকটো নিবলৈ লগত গুলি নাই, সেইবাবে বোমাকে লৈ লৈছো। অ হব বলক, মুঠতে হাৰামিটো মৰিলে হয়, নহ'লে কাক কাক কামুৰি চেচ কৰিব কোনো ঠিক নাই। অ বৈ পেহী, মই গৈ থাকো দে। কিমান দেৰি কৰিবি এতিয়া? যেতিয়ালৈকে সেইটোক মাৰিব নোৱাৰো তেতিয়ালৈকে ঘৰলৈ নাহো। নো ৱে, ক'ৰপা যে তোৰ বলিয়া কুকুৰ আহিলে? ফণীকে পখিলাকে লেটি পিটি কামোৰা নাই, দুইটালৈকে ফোন কৰি খবৰ এটাহে লওঁ, কিমান কি আৰাম পাইছে। অধুনিয়াম কাইদেউ ফোন কৰিছে, কুকুৰটো চাগে সেইফালে আছেগে দেই, সেইকাৰণে চাগে ফোন কৰিছে। অধুনিয়াম কাইদেউ কওক, ঐ বজেন জল্দি আ, লেঙুৰ ভেঙুৰ হাৰামৰ নেগুৰ জহনী বলিয়া কুকুৰটো আমাৰ ফালেকে আছে, তাক মুঠতে চৰেগা মেহি আজি এ ধনীৰাম বুঢ়া। মানে ধুনিয়াম কাইদেউ, বলিয়া কুকুৰটো আপোনালোকৰ ঘৰ মুখৰ আগত আছে নেকি? এই মোৰ ঘৰ মুখৰ আগত নাই, অথনি পা মোৰ ঘৰ পিছফালে হাবিখনত তেনেকে চিঞৰি আছে। পখিলাজনীলে বেয়া লাগে, বৰকে কামুৰিলে তাইক, ইনে পেলুৱে আমনি কৰি আছে, তাতে কুকুৰে বাই দিলে তাইক। কিন্তু পখিলা, চৰেগা নেহি আজি এ ধনীৰাম বুঢ়া, তাক চাটনি বনাই দিম, চাটনি। বেলেগে হোৱা হলে মাকৰ বদলা লবলৈ বলিয়া হৈ থাকিলেহেঁতেন। কৰিবতো একো নোৱাৰ, টিকা পেলাই বহি ফৌচালি কৰিবলৈ আহিছ, কুকুৰৰ লগতে তোৰো মাথা পিঠা কৰি দিম। মানে নেকি? যদি মাৰ বদলা লবলৈ মন আছে, আহি যা মোৰ পকৰে পকৰে। ঔম নমঃ শিৱায়। ইয়া নে যাম যাম, ৰাতিপুৱাৰ পৰা তোৰ বদলা লবলৈ মোৰ তেজ উতলি আছে। কোৱা লগা গৈছা গৈছা, তুমি মামাৰ পিছত থাকিবা দেই। মামি, আপুনি মোৰ কথা চিন্তা কৰিব নালাগে, কোৱা লগা মাকক কুকুৰে কামুৰি বখলা বখল কৰিব, কোৱা লগা চাঞ্চ পাওঁতে আগবাঢ়ি মাৰিবলৈ নাযাব, সেয়া কেতিয়াও হবই নোৱাৰে। মামাৰ পিছত ৰখি থাকিবলৈ মেনে চুৰিয়া মাৰিব নাহে। হে, বোমা লৈ আহিছ? বন্ধুক আনিবলৈ বন্ধুকৰ গুলি নাই নহয়, সেইকাৰণে বোমাকে লৈ আহিলো। এই চালা বঢ়িয়া কৰিলি, পইচালা বলিয়া কুকুৰক পকৰকে তাৰ জাহা জাহা ফুটা আছে, ওহা ওহা বোমা গুচাই দেগা, বম ফুটিব, বলিয়া কুকুৰৰ পকৰ ফাটিব। বজেন্দা, ময়ো গৈছো ৰব, মে বিয়াজ বলিয়া কুকুৰক চৰেগা নেহি, সি মোৰ মাক কামুৰিলে। ধুনীয়াম কাইদেউ, ইও যাব নেকি? তাক চালা মইহে মাতি লৈছো, মাকক কাখুলি তলত কামুৰি গোটেই বাকী নাইকিয়া কৰিলে, সি এতিয়া পুতেকটোহে বদলা নললে হবনে? বজেন্দা চলো, আজ চবকা বদলা লেগা এ পয়া লগা। বজেন্দা আহক আহক, জলদি আহক। ৰাতি হোৱাৰ লগে লগে মানুহ কামুৰি মেলি কেনেকে হাবিত আছেগে দেখিছ নাই? আকৌ ৰাতিপুৱাৰ লগে লগে মানুহ কামুৰিবলৈ পাই যাবহি। আৰু মানুহ কামুৰিবলৈ নিদো, নো ৱে, আজি তাৰ শেষ ৰজনী। শুনিছা নাই, সিহে ডাঙৰ আমজোপা ফালেকে আছে। বজেন্দা আহক আহক, জলদি আহক, সিহে ডাঙৰ আমজোপাৰ ওচৰতে আছে। ঐ বজেন বৈ, গোটেইকেইটাই লগ লাগি একদম লপা থপা দি দোগে। অ বজেন্দা, মোকো দিয়কচোন বোমা দুটামান। হে, তুমি বোমা মাৰিব নালাগে, বোমা মাৰিবলৈ মই আছো নহয়। আহি গল আহি গল ধনীৰাম, আহি গল মাৰিব কুকুৰক এতিয়া যে কনক লতা।
বলিয়া কুকুর মানুহ কামুৰ আজি তো গেলৰে আজি তোৰ গইল ভস পানী চেলমনি বদতি পচা ভাই ইপাৰ ইপাৰ কৈ দিম ৰ ওলাটা ভালকে হেতা গালে জপিয়াই দিয়া আকৌ মানুহ কামুৰ এতিয়া মোক কামুৰি বিয়া তোক আজি পেটত পচা ভৰাই ইপাৰ ইপাৰ কৰি দেগা তই ভিলাক চিনি পোৱা নাই মোক কামুৰ চালে অ আহি গল বজেন আহি গল মারিব কুকুরক এতিয়া বম ভুলা অন্তর খোলা বলিয়া কুকুর আজি তুস্ক নহিসরে গা বজেনা জলক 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 আৰু দামটা পকটে লগাই দিয়ক ও ভাই সা ভুলাটা বেলেগ মান দিলে দেখুন জভি হৈ যায় পাগলা কুত্তা মার গিয়া এ বলো তারা দাদা বলিয়া কুকুর পালিছুত মানু কামুৰ এইটো জীয়াই থকা হলে বিহুমহীয়া কিমান মানুহ কামুৰি চেচ কৰিলেহেঁতেন ঠিক নাই দেই এ বা মোক বেছি বোমা মাৰিব নিদিলিয়ে দেখোন বলিয়া কুকুৰৰ খেলা খতম দা এন কৰিয়ে দিলি আৰু কি এতিয়াহে মনটো শান্তি লাগিছে দেই এইটো জীয়াই থকা হলে এবাৰ বিহু গুচি বৰবি হলহেঁতেন সেইবাবে দি দিলো না চুটটো অ ভাই ভোলাটা বেলেগ মান দিলে দেখোন চাঞ্চটো পাওঁতে ঠিকছে চুটটো দি দিলো বজেনটা ফচকে গৈছেগে যে এতিয়া বলিয়া কুকুৰৰ খেলা খতম গৈল ভোজ পানী ঘৰলৈ যাবগে লাগে ভেলাঘৰ বনাব লাগে বুলিতো পাহৰিলি অকল থাকিবলৈহে লাগে এতিয়া ভাত পানী খাই শুই দিওঁগে আৰু কাইলৈ ৰাতিপুৱা 4টা বজাৰ পৰা ভেলাঘৰ বনাবলৈ লাগি যাব লাগিব নহ'লে এবাৰ বিহু হুদু পৰিব এবাৰ যেন আমিও গৈছো ৰ'ব আমিওতো বনাম ভেলাঘৰ আৰু কিয়ে মেভিটো বনাওঁগা ভেলাঘৰ এতিয়া লব চালা ধনিয়াম বুঢ়াৰ বদলা মৰা পিছত তোক চালা মই চৰে গা নাহি তই মোৰ মৰমৰ একমাত্ৰ ভণ্টি পখিলাক কামুৰিজা আৰু মৰাৰ পাছতো বুঢ়াই কি কৰি আছে দে ঘুগুলা ঘুগুলকে পিটি গাঁতত পুতি থৈ গৈ আছো আৰু লৰাহত বুঢ়াই যি কৰে কৰক আমি ঘৰলৈ গৈ থাকো ব'লা কাইলৈ ৰাতিপুৱা 4টা বজাতে উঠি মেজি ভেলাঘৰ চব বনাব লাগিব দেই অকে বজেনদা মইতো 1টা বজাতে ৰেডি হৈ থাকিম তাক উঠাই লৈ মেজি খৰি কাটিবলে আয়ো তাৰ কথা বৈ বৈ জলদি বৈ জলদি বৈ ভাইলো কাইলৈ হগা ফুল তাবাহি তোমালোক কালকে লি এক্সাইটেড হ অ ইয়েস তেতিয়া হলে লেটস গো জব তক তেরি পকৰছে লতা লতে গুনেহি নিকলেগা তব তক ইয়ে ধনিয়াম বুড়া তুসক পিত্তাহি রহেগা পিত্তাহি রহেগা পিত্তাহি রহেগা হাসালা হাসালা আয়ো কনক লতা তুক মরিয়াতে মরিয়াতে মুড়ে হাগিব লাগি গৈছো ফুটলা তলত বহি ঢেক কেখিনমান উলিয়াহে দিউঙ্গে আয়ো কনক লতা